সময় নম্বৰ সাত, বায়ৱীয় বা বায়ুহীন, পাৰ্থিৱ পদাৰ্থৰিক্ত, এন্ধাৰ বা পোহৰৰ সম্বন্ধ নথকা, অদৃশ্য এক পথেৰে মোৰ যাত্ৰা, ৰাস্তাৰ ভাজে ভাজে কাঢ়ি নিছে পোচাক, প্ৰতিটো কিকৰিত খহাইছে বিশ্বাস অবিশ্বাস, প্ৰতিটো ক্ষণত বিবেকত বিষ বা অমৃত, অনুভূতি উৎসাহ আবেগত গজিছে বা মৰহিছে, নেদেখা এক কবাল ধুমুহাত পথৰ দৈৰ্ঘ্যৰ সমানুপাতিকভাৱে ছালত দাগ পৰিছে, চলিত অস্থিৰতা নামিছে, প্ৰতিটো কোষৰ কোষকেন্দ্ৰত খৰাং আহিছে, পথৰ দুয়োপাৰে পথৰ ওপৰত চিনাকি চিনাকিবোৰ অচিনাকি হয়, শত্ৰুবোৰ মিত্ৰ বা মিত্ৰবোৰ শত্ৰু, পথটি খালী কৰি কাঢ়িলি চিনাকি অচিনাকি বহুতক, আইনাৰ সন্মুখত ফটোৰ ৰিজাই চাওঁ নিজকে, চিনাকি হাঁহিবোৰ হেৰাই যায়, ৰুচি সলাই পেলাই ভক পিয়াহ সকলোতে এক বিবৰ্ণ ৰূপ, অদৃশ্য পথেৰে মই গৈ আছোঁ, কাৰ হতে কোনে মাতিছে ময়ো নাজানো, আবেলিৰ ডুবিব ধৰা বেলিৰ পোহৰত মই ধৰা পৰিলোঁ, এৰি গৈছিল মুখ মোৰ দাঁতবোৰে, মোৰ চুলিবোৰে, মোৰ দৃষ্টিয়ে, মোৰ সৌন্দৰ্যই, মোৰ চিনাকিক, ৰং হানি হানি ঘূৰি যাব খুজিছিলোঁ, ফাঁকিত বাট সলাব খুজিছিলোঁ, দাপোনৰ সন্মুখত কোনোবাই কৈ গ'ল, যুঁজি গ'লা যুঁজি যুঁজি হাৰি গ'লা তুমি, বিবৰ্ণ কথা, বিবৰ্ণ অনুভৱ, বিবৰ্ণ বাতাৱৰণ, মৃত্যু মানে পৰাজয় নেকি, নে গ্লানি ক্লান্তিৰ অৱসান, মেচিৰ শান্তিৰ এক শেষ অদৃশ্য যাত্ৰা।